কংগ্ৰেছৰ চৌকজ ৰাজনীতি চৌকজক লৈ ৰাজীৱ ভৱনত অব্যাহত আছে অসন্তুষ্টি এআইচিচিৰ সূত্ৰৰ তথ্য অনুসৰি অসমৰ পাঁচ নেতাৰ চৌকজ সম্পৰ্কত নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ তত্ত্বাৱধায়ক জিতেন্দ্ৰ সিঙে হস্তক্ষেপ কৰিছে প্ৰদেশ কংগ্ৰেছৰ চৌকজ পত্ৰ সংবাদ মাধ্যমলৈ কিয় পঠিওৱা হল বুলি এআইচিচিয়ে জবাবদিহি কৰিছে অনুশাসন কমিটিক অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ভূপেন কুমাৰ বৰাই সমগ্ৰ ঘটনাক লৈ দুঃখিত বুলি দেওবাৰে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিল দলৰ সভাপতি হিচাপে দলৰ আভ্যন্তৰীণ বিষয়টা ৰাজহুৱা হোৱাটো মই অত্যন্ত দুঃখিত আৰু মই 5-6 দিন ৰাজ্যখনত নাছিলো ইতিমধ্যে মোৰ অফিচৰ পৰা সকলোকে কথা পতা হৈছে যে এই কথাটো ভাল হোৱা নাই আৰু এইটো সভাপতি সন্মতি নাই ইফালে চৌকজত নাম থকা অসম প্ৰদেশ মহিলা কংগ্ৰেছৰ সভানেত্ৰী মীৰা বৰঠাকুৰ গোস্বামীয়ে সোমবাৰে মুখ খুলিছে এই পৰ্যন্ত চৌকজৰ কোনো পত্ৰ পোৱা নাই সেই খবৰ মিডিয়াতহে পাইছো বুলি নিউজ 18ক জানিবলৈ দিয়ে মীৰা বৰঠাকুৰে তেওঁ লগতে কয় কংগ্ৰেছে কম সময়তে তেওঁক বহুত সন্মান দিছে ৪ বছৰৰ ভিতৰত দুটা নিৰ্বাচনত দলীয় টিকট দিছে মীৰা বৰঠাকুৰক 2021 বিধানসভা নিৰ্বাচনত পশ্চিম গুৱাহাটী সমষ্টিৰ কংগ্ৰেছৰ টিকট পাইছিল মীৰা বৰঠাকুৰে 2024 লোকসভা নিৰ্বাচনত গুৱাহাটী সমষ্টিত দলে টিকট প্ৰদান কৰিছিল মীৰা বৰঠাকুৰক হে নহয় কংগ্ৰেছত যোগদানৰ ৩ বছৰ পিছতে অসম প্ৰদেশ মহিলা কংগ্ৰেছৰ সভানেত্ৰীৰ দায়িত্ব পাইছিল মীৰা বৰঠাকুৰে মই চকচ পোৱা নাই এতিয়ালৈকে মই মিডিয়াতহে দেখিছো আৰু দলৰ মই নিষ্ঠাবান সদস্য দলে মোক সৰ্বোচ্চ সন্মান দুটাকে বিধান এটা বিধানসভা লোকসভাত টিকেট দিছে মহিলা কংগ্ৰেছৰ সভানেত্ৰী হিচাপে দায়িত্ব দিছে ডে নাইট মই দলৰ হৈ ৰাস্তাত আছো বিগত লোকসভা নিৰ্বাচনত দল বিৰোধী কাৰ্যকলাপ সম্পৰ্কত প্ৰশ্নই উঠিব নোৱাৰে কাৰণ মই গুৱাহাটী লোকসভা সমষ্টিৰ কংগ্ৰেছৰ প্ৰাৰ্থী আছিল বুলিও কয় মীৰা বৰঠাকুৰে মই দলত আৰু বিৰোধিতা কৰা কিবা প্ৰশ্ন আহিব পাৰে নেকি আৰু মুলে আহাও না মই এআইচিচিৰ মেম্বাৰ গতে মই যেহেতুকে পোৱা নাই গতিকে মইতো চকচ দিয়াৰ আগত মোক হিয়াৰিঙত মাতিলে হেদিন মাতা নাই গতিকে মোৰ বিশ্বাস হোৱা নাই মোৰ বিশ্বাস ভূপেন বৰা ডাঙৰীয়াৰ হাতত আছে মিডিয়াৰ সন্মুখত চকচৰ বাতৰি যোগান ধৰা কংগ্ৰেছৰ অনুশাসন কমিটিৰ সদস্য সকলেও ৰহস্যজনকভাৱে মৌনতা অৱলম্বন কৰিছে বিপুল বৰ্মনৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্ক্যান কৰক এই কিউআৰ কোড গুগল প্লে ষ্টৰতো পাব এই নিউজ 18 এপ